Please subscribe the channel and press the bell icon for more updates. Namaskar bondhu bandhobi hokol, sakoru hokolu bhale ase. Aji ami nobom man shreni gonito rekha aru kon pashtu arambho koribo gaisu. Hosto nang adhyay hoy. E pashtu kisuman kotha ami jani lobo laibo. Ekhini kotha jani lole amar onukhiloni khini kori gole কারো একো অসুবিধা নহয় বুঝি লওঁচোন বাৰু কি কি দৰকাৰী আছে তোমালোকে দেখিব পাইছা এটা সন্নিহিত কোণ আঁকি লোৱা আছে এইটো সন্নিহিত কোণটো কি বস্তু আচল কথা হ'ল সন্নিহিত কোণ কি এই কথাখিনি আমি জানি ল'ব লাগিব ইয়াতে কি আছে এংগল এ বি চি এ বি চি বুলি কোৱাৰ লগে লগে এ বি চি এই ডাঙৰ কোণটোত কেইটা কোণ সোমাই আছে দুটা কোণ সোমাই আছে আৰু সেইকেইটাৰ নাম কি কি হ'ব আমি কেনেদৰে লিখিব পাৰোঁ এংগল এ বি ডি এ বি ডি তাৰপিছত আকৌ আমি লিখিব পাৰোঁ এংগল চি বি ডি এতিয়া ইয়াতো দেখা পাইছোঁ বি ডি ইয়াতো দেখা পাইছোঁ বি ডি চিত্ৰটো লক্ষ্য কৰিলে দেখা পাম ডাঙৰ কোণটো মানে এংগল এ বি চি দুভাগ কৰি পেলালে কোণডালে বি ডি ডালে গতিকে বি ডি ডাল দুয়োটা কোণৰ কাৰণে সাধাৰণ বাহু হ'ল এতিয়া আমি ইয়াতো লক্ষ্য কৰিলে দেখা পাওঁ বি ডি ইয়াতো আছে বি ডি ইয়াতো আছে মানে বি ডিটো হৈছে দুয়োটা কোণৰ বাবে উমৈহতীয়া বাহু আৰু এটা কথা লক্ষ্য কৰিছোঁ কি এই বি পইণ্টটোত মানে এইকণ জেগাত কি দেখা পাইছোঁ এংগল এ বি ডি এইকণতে এটা কোণ আছে আৰু এংগল চি বি ডি বুলি কওঁতে এইকণটো কোণ আছে মানে এই বি পইণ্টটো দুয়োটা কোণৰ বাবে উমৈহতীয়া শীৰ্ষবিন্দু আৰু বি ডিডাল উমৈহতীয়া বাহু এতিয়া ইহঁত দুটা কোণক সন্নিহিত কোণ বুলি ক'ব কি কাৰণে কাৰণ ইহঁত দুটা কোণৰ এটা উমৈহতীয়া বাহু আছে মানে সাধাৰণ বাহু আছে সেইটো হৈছে বি ডি আৰু এটা উমৈহতীয়া শীৰ্ষবিন্দু আছে আৰু সেই বিন্দুটোৱে হৈছে বি গতিকে এংগল এ বি ডি আৰু কি আছিলে এংগল চি বি ডি হৈছে ইহঁত দুয়োটা কি হৈ গ'ল সন্নিহিত কোণ ঠিক আছে এইবাৰ আমি ৰৈখিক জুৰীয়া কোণটো আলোচনা কৰোঁ ৰৈখিক জুৰীয়া কোণ শব্দটোতে আমি অৰ্থ এটা বুজিবৰ কাৰণে উলিয়াই ল'ব পাৰোঁ ৰৈখিক মানে আছে ৰেখা জুৰীয়া মানে জোৰ দুটা কোণ থাকিব লাগিব মানে এতিয়া চিত্ৰটোত দেখা পাইছোঁ দুটা কোণ সোমাই আছে আৰু তলডাল ৰেখা হৈ আছে এ বি চি মানে এংগল এ বি চি এইটো হ'লে কিমান হ'ব এডাল দেখাত আমাৰ ৰেখা হৈ আছে ৰেখাবিলাকত সৰল ৰেখা মানে কিমান থাকিব ইয়াত 180 ডিগ্ৰী এতিয়া ইয়াতে দুটা কোণ আছে কি নাম এ বি ডি মানে এংগল এ বি ডি আৰু এটা কি আছে নাম এংগল ডি বি চি বা এনেকৈও পঢ়িব পাৰি চি বি ডি এংগল চি বি ডি এতিয়া এইখিনিৰ পৰা এইখিনি আৰু এইখিনিৰ পৰা এইখিনি দুইখিনি যদি যোগ কৰি দিওঁ তেতিয়াহ'লে কি পাই যাম এ বি চি আৰু এ বি চি মানে কিমান আছিলে 180 ডিগ্ৰী তো এই দুইটা কোণ যদি আমি যোগ কৰি দিওঁ তেতিয়া কিমান পাম 180 ডিগ্ৰী পাম গতিকে এই কোণ দুটাক কি বুলি কোৱা হ'ব ৰৈখিক জুৰীয়া কোণ এইবাৰ আমি বিপ্ৰতীপ শীৰ্ষ কোণটো আলোচনা কৰোঁ বিপ্ৰতীপ শীৰ্ষ কোণ এতিয়া ছবিটোত এতিয়া কি দেখা পাইছোঁ এইডাল আছে এ বি আৰু এডাল আছে চি ডি মানে দুডাল সৰল ৰেখাই যদি পৰস্পৰ কটাকটি কৰে ক'ত কাটিছে ধৰি ল'লোঁ এইকণ অ' বিন্দু মানে দুডাল সৰল ৰেখাই যদি পৰস্পৰ কটাকটি কৰে এটা বিন্দুত তেতিয়াহ'লে কি হ'ব এইফালে থকা কোণটো এইফালে থকা কোণটো এইফালে থকা কোণটোৰ সৈতে সমান হ'ব মানে এইটো যদি কেনেবাকৈ আমি ভাবি লওঁ 70 ডিগ্ৰী তেতিয়াহ'লে এইটো কিমান হৈ যাব 70 ডিগ্ৰী ঠিক আছে আকৌ এইফালৰ কোণটোৱে সদায় সমান হ'ব কেতিয়া সমান হ'ব যেতিয়া দুডাল সৰল ৰেখাই পৰস্পৰ কটাকটি কৰিব
তেতিয়া বিপৰীত কোণ বা বিপ্ৰতীপ কোণ, এই বিপ্ৰতীপ কোণটোক বিপৰীত কোণ বুলিও কোৱা হয়। বিপ্ৰতীপ কোণবিলাক সদায় সমান হ'ব, মানে আমাৰ লিখিলে কি হ'ব, যদি আমি এইফালৰ পৰা ষ্টাৰ্ট কৰিব বিচাৰোঁ এংগল এ ও চি, এংগল এ ও চি কাৰ সৈতে সমান হ'ব, এই কোণৰ বিপৰীত কোণটো কোণ আছিলে এইফালৰটো, ইয়াৰ নাম কি হ'ব, এংগল বি অ' ডি। আৰু এইফালৰ কোণটোৰ নাম কি হ'ব, এংগল চি অ' বি, এংগল চি অ' বি কাৰ সৈতে সমান হ'ব, এফালৰ বিপৰীত, তেতিয়াহ'লে কোনটো হ'ব, এইটো, ইয়াৰ নাম কি হ'ব, এংগল এ অ' ডি, এইটো সদায় সমান হ'ব। কেতিয়া, দুডাল সৰল ৰেখাই যেতিয়া পৰস্পৰ এটা বিন্দুত কটাকটি কৰে, ইয়াতে আমাক সেই বিন্দুটো কি বুলি ধৰিছোঁ, অ', আৰু তেতিয়া কি হয়, সদায় বিপৰীত কোণবিলাক সমান হয়। এইখিনি হয় তোমালোকে আগৰ শ্ৰেণীটো প্ৰায় আহিছা, কিন্তু কথা হ'ল পাহৰিও যায় ন কিছুমানে, গতিকে তেওঁলোকৰ কাৰণে বহুত ভালেই হ'ব, আৰু যিসকলেতো পাহৰা নাই তেওঁলোকৰ কাৰণেতো ইমান এটা টান যেন নালাগিবই, তেওঁলোকৰ কাৰণে সুবিধাই হ'ব, আৰু যিসকলে পাহৰিছে তেওঁলোকে ভালকৈ মন দি চালেই হ'ল, এইখিনি কথা জনা বহুতেই দৰকাৰ, এবাৰ মন কৰিবা, এইটোতো খুবেই দৰকাৰী হয়, চিত্ৰটো দেখি চাগে বুজি পাইছেই, বাৰু যি কি নহওক, এ বি আৰু চি ডি দুডাল সমান্তৰাল লেখা বুলি ভাবি ল'লোঁ, তেতিয়াহ'লে সমান্তৰালটো কেনেকৈ লিখা হয়, এ বি সমান্তৰাল চি ডি, হৈছে, এইটো চিহ্নক কি বুলি কোৱা হয়, সমান্তৰাল চিন, ইংৰাজীত ক'লে পেৰেলেল। এতিয়া এ বিডাল চি ডিৰ সৈতে সমান্তৰাল, এল এডাল হৈছে ছেদক, সমান্তৰাল সৰলৰেখাডালক ইয়াতে পি কিউ বিন্দুত আৰু পি বিন্দুত কটাকটি কৰিছে, তেতিয়া আমাৰ কিছুমান কণ্ডিশ্যন আছে, সেই কণ্ডিশ্যনবিলাক কি হয়, যে দুডাল সমান্তৰাল সৰলৰেখাক যদি এডাল ছেদকে ছেদ কৰে সদায় একান্তৰ কোণবিলাক সমান হ'ব আৰু অনুৰূপ কোণবিলাক সমান হ'ব। কথা হ'ল এতিয়া একান্তৰ কোণ কোনকেইটা আৰু অনুৰূপ কোণ কোনকেইটা নহয় সেইটো আমি চিনি পাব লাগিব। এতিয়া চাবা, মন কৰিবা সকলোৱে, যে এইটো নম্বৰ দিলোঁ ওৱান, এই ওৱানটো মানে এংগল ওৱান, চৰি এংগল ওৱান, এংগল ওৱানটো কাৰ সৈতে সমান হ'ব, একান্তৰ কোণৰ ফালে যদি আমি একান্তৰ কোণটো উলিয়াব বিচাৰোঁ যে এংগল ওৱানৰ একান্তৰ কোণ কোনটো হয়, এতিয়া দেখিছোঁ যে এইটো কেনি আছে, এইফাললৈ মেল খাই থকা নিচিনা লাগিছে, গতিকে এইটো ষ্টাইলৰ এইটো ছাইডে থকা কোনটো হ'ব তেতিয়াহ'লে, এইটো এইফালে আছে, মানে ইয়াৰ পৰা কি গম পালোঁ, এই কণ্ডিশ্যনটোৰ পৰা কি গম পালোঁ, এডাল ছেদকৰ এইটো ছাইডে আছে আৰু এই ছেদকডালৰ এইটো ছাইডে আছে, মানে পিঠিয়া পিঠি হৈ আছে, এটা যদি এফালে আছে এইটো এইফালে আছে, মানে ছেদকৰ পিঠিয়া পিঠি হৈ থকা আৰু এইটো ছাইডে যদি মুখ মেলি আছে সি এইফালে মুখ মেলি থাকিব লাগিব, তেনেকুৱা জাতীয়বিলাক কি হয় মানে একান্ত কোণ, সহজ ভাষাত বুজি ল'বৰ কাৰণে। ঠিক তেনেকৈ যদি আমি এইটো যদি মই কেনেবাকৈ তিনি নং দিলোঁ, এই তিনি নংটোৰ সৈতে কোণ সমান হ'ব, এইটো আছে কেনি লক্ষ্য কৰা তোমালোকে, এনেকৈ মানে এইফালে আছে আৰু ছেদকৰ পিঠিয়া পিঠি টাইপত থাকিব লাগিব, মানে এডাল ছেদকৰ এইটো ছাইডলৈ থাকিব লাগিব, এইটো যদি এইফালে আছে তেতিয়াহ'লে এইফালে থাকিব লাগিব, মানে কোনটো হ'বগৈ, এইটো কোণ, মানে এংগল থ্ৰী ইকুৱেল টু এংগল ফ'ৰ। তাৰপিছত যদি এইটো ফ'ৰ দি লওঁ, ইয়াৰ একান্তৰ কোণ কোণ হ'ব, চ'ৰি এইটো ফাইভ দিব লাগিব, ফ'ৰটো ব্যৱহাৰ হৈ গ'ল, যদি এইটো এংগল ফাইভ দিওঁ তেতিয়াহ'লে এংগল ফাইভৰ সৈতে কোণটো সমান হ'ব, এডাল ছেদক এই ছেদকডালৰ এতিয়া দেখিছোঁ যে এই কোণটো কেনেকৈ আছে, তললৈ মূৰ কৰি থকাৰ নিচিনা, তেতিয়াহ'লে ইটো কোণ কেনি থাকিব লাগিব, ওপৰলৈ, কাৰণ পিঠিয়া পিঠি হ'ব লাগিব আৰু এটা যদি ওপৰলৈ থাকে এটা তললৈ থাকিব লাগিব, তো এই কোণটো কাৰ সৈতে সমান হ'ব, এইটো কোণ, মানে এইটো নাম্বাৰ ছিক্সটি ল'লোঁ, মানে ফাইভটো কাৰ সৈতে সমান হ'ব, ছিক্সৰ সৈতে। তাৰপিছত এটা দেখিছা তোমালোকে বাকী ৰৈ গ'ল কোণটো, এই কোণটো আৰু এই কোণটো, মানে এই কোণটো সমান হ'ব,
ইয়াক যদি আমি কেনেবাকে সেভেন বুলি ভাবি লওঁ, এইটো এইট, মানে এইটো কি হ'ব, এংগল সেভেন ইকুৱেল টু এংগল এইট। এইখিনি হৈছে একান্তৰ কোণ। ইয়াতে আকৌ একান্তৰ কোণবিলাকক দুটা ভাগ কৰা হৈ আছে, ভিতৰৰ ফালে থকাখিনি অন্ত একান্তৰ কোণ বুলি কোৱা হয় আৰু বাহিৰৰ ফালে থকাখিনি বহি একান্তৰ কোণ বুলি কোৱা হয়। অন্তৰফালে থকা মানে সৰল ৰেখাডালৰ ভিতৰৰ ফালে থকা, মানে এংগল ফাইভ টু জানো এইডালৰ ভিতৰত থকা নাই, এইবিডালৰ ভিতৰৰ ফালে, আকৌ এংগল ছিক্স টু চিৰিডালৰ ভিতৰৰ ফালে থকা নাই জানো, ইহঁত দুটা তেতিয়াহ'লে কি হ'ব, এংগল ফাইভৰ এংগল ছিক্স ইহঁত দুটা কি হৈ যাব, যে অন্ত একান্ত কোণ। ঠিক তেনেকৈ আৰুনো কোণ আছে, ছেভেন আৰু এইট আছে, মানে এংগুল ছেভেন আৰু এংগুল এইট অন্ত একান্তৰ কোণ। বাকী যি দুটা থাকিলে ইহঁত দুটা কি হ'ব, বহি একান্তৰ কোণ। এইবাৰ আমি অনুৰূপ কোণলৈ যাম। অনুৰূপ কোণটো সহজে বুজি পাবৰ কাৰণে এনেধৰণে ভাবিলেই হ'ল যে ছেদকৰ একেফালে যদি ওপৰৰ ফালে কেনেবাকৈ কোণটো কৰি আছে, তেতিয়াহ'লে আনটো কোণো ছেদকৰ একেফালেই ওপৰলৈ কোণটো কৰি থাকিব লাগিব। যদি আমি সেইটো কথা লক্ষ্য কৰিব চাওঁ, এংগুল ওৱান, এংগুল ওৱানটো এতিয়া অনুৰূপ কোণ হিচাপে কাৰ সৈতে সমান হ'ব, চিত্ৰটোত লক্ষ্য কৰিলে দেখা পাম এংগুল ওৱানটো কেনি আছে, এফালে আছে, আৰু ইয়াৰ এংগুল ওৱানৰ অনুৰূপ কোণটো পাবৰ বাবেও সেইটো কেনি থাকিব লাগিব, ছেদকৰ একেফালে, মানে ছেদকৰ কোনফালে আছে, সোঁহাতে আছে, গতিকে সোঁহাতে থকা আকৌ ওপৰৰ ফালেও থকা তেনেকৈ থকা কোনটো আছে বাৰু, ছিক্স, গতিকে এংগুল ওৱানটো কাৰ সৈতে সমান হ'ব, এংগুল ছিক্স। ঠিক তেনেকৈ এংগুল থ্ৰী, এংগুল থ্ৰীটো কাৰ সৈতে সমান হ'ব, এবাৰ দেখিছোঁ ছেদকৰ বাওঁফালে আছে, ঠিক তেনেকৈ এংগুল থ্ৰী কাৰ সৈতে সমান হ'ব, এংগুল এইটৰ সৈতে। লক্ষ্য কৰিব পাৰিছানে তোমালোকে যে ছেদকৰ একেফালে থাকিব লাগিব আৰু ওপৰলৈ যদি কেনেবাকৈ কোণটো কৰি থাকে, আনটো কোণো ওপৰলৈ কৰি থাকিব লাগিব। ঠিক তেনেকৈ তিনিটো আঠটো মিলি গ'ল। আকৌ যদি লক্ষ্য কৰোঁ সাতটো কাৰ সৈতে সমান হ'ব, চাৰিৰ সৈতে, এংগুল ছেভেনটো এংগুল ফ'ৰৰ সৈতে সমান হ'ব, আকৌ এংগুল টুটো কাৰ সৈতে সমান হ'ব, এংগুল ফাইভৰ সৈতে, এইটো চাই ল'বা, এংগুল টুটো এংগুল ফাইভৰ সৈতে সমান হ'ব। এতিয়া এইখিনিয়ে হৈছে অনুৰূপ কোণ আৰু এইখিনি হৈছে একান্তৰ কোণ। এতিয়া কথাটো কি আছিলে, যে দুডাল সৰল ৰেখাক যদি এডাল ছেদকে ছেদ কৰে, তেতিয়াহ'লে কি হয়, সদায় একান্তৰ কোণবিলাক সমান হয়, মানে এইকেইটাহঁত যিবিলাকত উলিয়াই দেখুৱাইছোঁ এনেকুৱা জাতীয়বিলাক সদায় সমান হয়, এইবিলাককে কোৱা হয় একান্তৰ কোণ, আৰু এইবোৰ সমান হয়, এইবোৰ কোণবোৰ অনুৰূপ কোণ, মানে একান্তৰ কোণ আৰু অনুৰূপ কোণবোৰ সদায় সমান হয়। এতিয়া এইখিনি পৰাই আমাৰ অনুশীলনী আৰম্ভ কৰা যাব, আৰু অনুশীলনী এইবোৰ নিয়মকে ব্যৱহাৰ কৰিব লাগিব। এইখিনিয়ে আছিল আজিৰ কাৰণে, এইখিনি তোমালোকে জানি ল'ব লাগিব। এইখিনি জানি ল'লে এতিয়া তোমালোকৰ অনুশীলনীখন কৰোঁতে ইমান টান যেন নালাগে, জ্যামিতি বস্তুটো সহজেই হৈছে, খালি কনচেপ্টটো বুজি পোৱাটোৱে আচল কথা। যিসকল ছাত্ৰ ছাত্ৰী এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে, তেওঁলোকে ছাবস্ক্ৰাইব কৰি লওক, বেল আইকনটো দবাই দিব, তেতিয়া সকলোতকৈ প্ৰথমে আপোনালোকে নতুন নতুন ভিডিঅ'ৰ আপডেটবোৰ পাই থাকিব। এনেকুৱা গুৰুত্বপূৰ্ণ ভিডিঅ'বোৰ আগলৈও চাই থাকিবৰ কাৰণে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব, যাতে আপোনাৰ লগতে আনৰো সহায় হয়। ধন্যবাদ।